সকলোকে মোৰ কথা জনাইছোঁ আৰু যিহেতু আজিকালি কি হয় শাক পাচলি আমাৰ প্ৰতি সাজ খাদ্যতে শাক পাচলিৰ প্ৰয়োজন হয় শাক পাচলি বুলি ক'লে আমি বজাৰৰ পৰা কিনিব লাগে কিন্তু এনেদৰে এখন মই বাৰী দেখিলোঁ এনেদৰে ঘৰতে যদি সুন্দৰকৈ সাৰ প্ৰয়োগ নোপোৱাকৈ এখন শাক পাচলি খেতি কৰে ঘৰৰ শাক পাচলিসমূহ নিকিনাকৈ খাই থাকিব পাৰি ইমান সুন্দৰ এক পৰিৱেশ মোৰ ঘৰৰ ওচৰৰে এঘৰ মানুহে সুন্দৰকৈ বনাইছে আজিকালি কি হয় বজাৰত পূৰা সাৰ দিয়া সাৰ দিয়া খাই খাই চবজি খাই খাই মানুহ বিভিন্ন বেমাৰ আজাৰতো আক্ৰান্ত হয় আৰু কিন্তু এনেদৰে যদি সুন্দৰকৈ নিজে খাব পৰাকৈ ধুনীয়াকৈ যদি কেইজোপামান বন্ধাকবি হওক ফুলকবি হওক বিভিন্ন শাক পাচলিসমূহ যদি এনেদৰে কৰি ৰাখে তেন্তে নিকিনাকৈ খাব পাৰোঁ আৰু নিকিনাকৈ খালে ইয়াত স্বাস্থ্যৰ কাৰণেও ভাল কাৰণ ঘৰত খাব ইয়াত ফুলকবি দেখাই দি আছে ন মই কি ধুনীয়াকৈ ফুলি আছে ইয়াৰ ফুলকবি কোনো সাৰেই নাই ইয়াত ঘৰত কৰিব খাবলৈ কৰা বকলিও আছে অঁ বকলি বকলিও আছে সেই বকলি চাওকচোন কিমান ধুনীয়াকৈ আছে গতিকে আমি বজাৰৰ পৰানো কিয় কিনি খাব লাগে এই সাৰ দিয়া শাক পাচলিসমূহ ঘৰতে যদি আমি অলপ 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 অলপকৈ কৰোঁ সকলোৱে প্ৰথম চেষ্টা কৰিব লাগিব চেষ্টা কৰিলে পাছলৈ হ'ব প্ৰথমতে এলাহ লাগিব পাৰে এই এলাহটো ত্যাগ কৰি এনেদৰে খুব কমকৈ যদি আমি কৰোঁ খুব ভাল হ'ব নিজেও খাব পাৰিব তাৰপৰা এটা বেচিবও পাৰিব আৰু এনেকুৱা যদি ঘৰৰ শাক পাচলি উলিয়াই চবেই থপা থপি কৰে বজাৰত আমি বিভিন্ন প্ৰান্তৰ বাহিৰৰ পৰা অহা শাক পাচলিসমূহ খাই থাকোঁ তাত একদম সাংঘাটিক মানে আমি বিষ হোৱাৰ দৰে অৱস্থা হয় আৰু যে যি ফুলকবি ওলাব যি বন্ধাকবি ওলাব ডাঙৰ ডাঙৰ সেইবিলাক খাই মানে আমি নিজে বেমাৰহে চপাই লোৱা নিচিনা জানি শুনি আমি ভুল কৰি থকা নিচিনা কিছুমান কথা হয় গতিকে এনেকৈ যদি সকলোৱে এখন শাক পাচলি বাৰী সৰুকৈ পাতি লয় ঘৰতে সকলোৱে সুন্দৰকৈ খাব পাৰে এই চাওকচোন বন্ধাকবিসমূহ কি ধুনীয়াকৈ ডাঙৰ হৈছে ইয়াত কোনো সাৰ নাই কিন্তু দেই ঘৰৰ একদম ঘৰত কৰিবলৈ বন্ধাকবি পঞ্চাছজোপা আছে ফুলকবি পঞ্চাছজোপা এনেদৰে ওলকবি গতিকে এই কবিখিনি যদি ধুনীয়াকৈ হয় মানে ধুনীয়াকৈ একো নিকিনাকে খাই থাকিব পাৰি আমাৰ খুড়া এজনে লাগি আছে আপুনি খুড়াই কৰিছে তিলক খুৰা নহৰু নেকি এইয়া নহৰু নহৰু এই নহৰুও কৰিব পাৰি অসমীয়া পিয়াঁজ গাঁৱলীয়া পিয়াঁজ এইটো পাট চিঙিও ধুনীয়াকৈ খাই থাকিব পাৰি অকণ আঁতৰলৈ গ'ল লৈ যোৱা অকমান এনেকে ৰাখি থৈছো এইটো ফ্ৰেছ বিন আছে নিকিনাকে হৈ যায় ফ্ৰেছ একোৱে নাপায় মটৰ মাহৰ হেৰি দিয়া হৈছে অকণমান জেগা দেই অকমান জেগা অকমান জেগাতে বৰ ধুনীয়াকে কৰিছে একদম আৰু ঠায়ে ঠায়ে বেঙেনা পুলি ৰুই দিছো এতিয়া বেঙেনা পুলি মানে বেঙেনা পুলিখিনি বেঙেনাও লাগিব বি জলকীয়া পুলি আছে ছাইডত ভাল লাগিছে গোটেই মানে এনেদৰে যদি সকলোৱে কৰে ঘৰখনত খাই থাকিবলৈকে হয় ধন্যবাদ জনাইছোঁ